নমস্কাৰ বন্ধু বান্ধৱীসকল পিটি হোম কিচেনৰ ফালৰ পৰা মই পিটি আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ল'ৰা ছোৱালী বিৰাটেই ফেভাৰিট কেক যিটো কেক ল'ৰা ছোৱালীয়ে খাবলৈ বহুতেই বেছি ভাল পায় লগতে আজি এই কেকটো মই অৰিঅ' বিস্কুট দি বনাইছোঁ যিটোক চকোলাভাৰ কেক বুলিও কয় বা চকলেট লাভা কেক বুলিও আপোনালোকে ক'ব পাৰে লগতে এই কেকটো বনাবলৈ যিমান সহজ নহয় খাবলৈও সিমানেই টেষ্টি মানে তাতকৈও বহুত বেছি টেষ্টি হয় একেবাৰে কম সময়তে বনাব পাৰে মাত্ৰ 5 মিনিটত আপোনালোকে এই চকোলাভা কেকটো বনাই পেলাই তেওঁলোকক খুৱাই দিব পাৰিব ইমানেই সহজ আৰু তেওঁলোকে একদম বহুতেই বেছি ভাল পাব কিয়নো চকলেট বুলি ক'লে ল'ৰা ছোৱালী ফেভাৰেট হয়েই নহয় জানো আৰু তাতে আজি মই এই কেকটো বনাইছোঁ অৰিঅ' বিস্কুট দি অৰিঅ' বিস্কুটটো ল'ৰা ছোৱালীয়ে বহুতেই ভাল পায় ইয়াত মই 5 পেকেট অৰিঅ' বিস্কুট লৈ ল'লোঁ 10 টকা দামৰ আৰু বিস্কুটখিনি মই প্ৰথমতে এটা বাচনত খুলি মানে উলিয়াই ল'লোঁ আপোনালোকে ইচ্ছা কৰিলে বিস্কুটখিনি ভাঙিও ল'ব পাৰে হাতেৰে বা মিক্সাৰত পিচি পাউডাৰো কৰি ল'ব পাৰে কিন্তু মই বিস্কুটখিনিত আজি গৰম গাখীৰ এড কৰি দিছোঁ গাখীৰটো আপোনালোকে বিস্কুটৰ পৰিমাণটো চাই পেলাই এড কৰিব লাগিব মোৰ আধা কাপ গাখীৰ লাগিছিলে এতিয়া মই গাখীৰখিনিত ভালদৰে বিস্কুটখিনি মিলাই ল'ম আৰু যদি মিক্সিত পিচিও নলয় নহয় তেতিয়াও গৰম গাখীৰ এড কৰিলে বিস্কুটখিনি ধুনীয়াকৈ মেল্ট হৈ যায় আৰু ইয়াত দেখিছেনে মোৰ বেটাৰটো ৰেডি হৈ গ'ল চামুচ দি যেতিয়া মই এনেদৰে এটোপাল পেলাই দিছোঁ নহয় টপককৈ পৰি গৈছে তেতিয়া জানিব এইটো একদম পাৰফেক্ট জোখৰ হয় আৰু ইয়াত মই এতিয়া আধা চামুচতকৈও কম একেবাৰে 1 পিঞ্চ মানে চৌদা খাৰ এড কৰি দিছোঁ যোনটো বেকিং চৌদা বুলি কয় সেইটো বেকিং পাউডাৰ এড কৰা নাই মই বেকিং চৌদা এড কৰিছোঁ তাৰ ওপৰত 1 চামুচ গৰম গাখীৰ এড কৰি পেলাই ভালদৰে মিলাই ল'লোঁ আৰু এটা ডাইৰেকশ্যনতে মিলাব লাগিব যেতিয়া আমি চৌদা খাৰ এড কৰিম চৌদা খাৰ এড কৰি পেলাই বহুত বেছি সময় থৈও দিব নালাগে আৰু চৌদা খাৰ এড কৰাৰ লগতে মই ইয়াত আজি কেকটো বনাবৰ কাৰণে 5টা কফি কাপ লৈ লৈছোঁ ইয়াৰ জেগাত আপোনালোকে ষ্টিলৰ বাটিও লৈ ল'ব পাৰে বা গিলাচো লৈ ল'ব পাৰে কফি কাপকেইটাত মই এতিয়া 2-3 চামুচমান বেটাৰ এড কৰি ল'ম গিলাচকেইটা মানে কাপকেইটা কিমান ডাঙৰ চাইজৰ সেইটো হিচাপত আপোনালোকে বেটাৰটো এড কৰিব খালি ধ্যান ৰাখিব লাগিব এইটো আধাতকৈ কম থাকিব লাগিব আজি যিহেতু মই চকোলাভাৰ কেক বনাবলৈ লৈছোঁ তাৰ কাৰণে মই ডেইৰী মিল্ক চকলেট লৈ লৈছোঁ ইয়াৰ জেগাত আপোনালোকে ডাৰ্ক কম্পাউণ্ডো লৈ ল'ব পাৰে বা অন্য কিবা চকলেটো লৈ ল'ব পাৰে মই এতিয়া চকলেটটো অকণকৈ চকলেটটো ভাঙি ল'ম আৰু ভাঙি পেলাই ইয়াৰ এটা পিচ মই কেক বেটাৰখিনি ওপৰত এড কৰি দিম আৰু বেটাৰখিনিৰ ওপৰত চকলেট এড কৰাৰ পিছত মই আকৌ 2 চামুচকৈ বেটাৰ ইয়াৰ গিলাচটোৰ ওপৰত এড কৰি দিম যাতে চকলেটটো মাজত সোমাই থাকে তেতিয়া মানে চকলেটটো যেতিয়া মেল্ট হৈ যায় নহয় সেইটো লাভাৰ দৰে ওলাই আহে বহুত বেছিয়ে টেষ্টি লাগে আৰু ল'ৰা ছোৱালীয়ে বহুত বেছি ভাল পায় যদি আপোনালোকে এই চকলেটটো দিব নিবিচাৰে তেতিয়াহ'লে স্কিপো কৰিব পাৰে তেনেকৈ চকলেটটো নিদিয়াকৈও বহুত বেছি ভাল লাগে আৰু যদি ঘৰত টুটি ফুটি থাকে তেতিয়াহ'লে টুটি ফুটিও আপোনালোকে এড কৰি দিব পাৰে বহুতেই বেছি টেষ্টি হয় চকলেট এড কৰাৰ পিছত 1 চামুচকৈ বেটাৰ আৰু এড কৰি দিলোঁ মানে গিলাচটো ধ্যান ৰাখিব লাগিব গিলাচটো যাতে একদম পূৰা ফুল হৈ যাব নালাগে কাৰণ আমি ইয়াত বেকিং চৌদা দিছোঁ সেইকাৰণে অলপ ফুলিব কেকটো যদি বেছিকৈ দি দিয়া নহয় তেতিয়াহ'লে ফুলি পেলাই বাহিৰলৈ ওলাই আহিব আৰু কেকটো শ্বেপটো একদম বেয়া হৈ যাব এতিয়া মই গিলাচকেইটা ভৰ্তি কৰি লোৱাৰ পিছত মই অকণমান টেপ কৰি দিম যাতে ইয়াৰ ভিতৰত যোনখিনি হাৱা আছে সেই হাৱাখিনি ৰিমুভ হৈ যায় আনফালে মই 3টা অৰিঅ' বিস্কুট ছাইড কৰি ৰাখি থৈছিলোঁ সেই বিস্কুটকেইটা মই অকণকৈ টুকুৰা ওপৰত সজাই দিম দেখিবলৈ ভাল লগাৰ কাৰণে ইয়াৰ জেগাত আপোনালোকে চকো বাৰো এড কৰি দিব পাৰে বা চকো চিপছ এড কৰি দিব পাৰে আৰু একো নিদিলেও ভাল লাগে বা যদি আপোনাৰ তাত টুটি ফুটি আছে তেতিয়াহ'লে টুটি ফুটিও এড কৰি দিব পাৰে আজিৰ এই কেকটো মই ষ্টিম কৰি বনাম আপোনালোকে ষ্টিম নকৰি পেলাই ডাইৰেক্ট অভেনতো বনাই ল'ব পাৰে আৰু অভেনত যদি বনাই 180 ডিগ্ৰী চেলচিয়াছত প্ৰিহিট কৰি ল'ব প্ৰথমতে তাৰপিছত 5 মিনিটমানৰ কাৰণে এইটো 5 মিনিট নালাগে 3 মিনিটমানত এই কেকটো হৈ যাব আৰু 3 মিনিটমানৰ কাৰণে বেক কৰি ল'ব কিন্তু মই আজি কেৰাহীত বনাইছোঁ ষ্টিম কৰি বনাম ষ্টিম কৰি বনোৱাৰ কাৰণে মই প্ৰথমতে পানী গৰম কৰি ৰাখিছোঁ পানীটো একদম পূৰা উতলি আছে দেখিছেই তেনেকুৱাত মই এডাল ষ্টেণ্ড থৈ পেলাই গিলাচকেইটা থৈ দিছোঁ কেকৰ আৰু থৈ পেলাই 3 মিনিটৰ কাৰণে মই হাই ফ্লেমতে এইখিনি সিজাই লৈছোঁ হাই ফ্লেমত যেতিয়া মানে ষ্টিম হৈ গৈছে নহয় 3 মিনিটত মই চেক কৰি চাইছোঁ দেখিছেনে মোৰ টুথপিকডাল ক্লিন হৈ আহিছে কিন্তু যেতিয়া আপোনালোকে ইয়াত যদি ক্লিন হৈ নাহেও নহয় তেতিয়াও জানিব যে যদি চকলেটটো লাগি আহে নহয় তেতিয়া জানিব কোনো প্ৰব্লেম নাই যদি ডাইৰেক্ট অৰিঅ' বিস্কিটখিনি মানে লাগি আহে তেতিয়াহ'লে জানিব যে এইটো 8 মিনিটমানৰ কাৰণে আৰু মানে ষ্টিম কৰি ল'ব লাগিব 3 মিনিটত হৈ যায় যদি আপোনালোকে নৰ্মেল কফি কাপত বনায় আৰু ইয়াত মোৰ হৈ গ'ল দেখিছেনে কিমান ধুনীয়াকৈ এইটো সিজি গৈছে ভিতৰৰ পৰা আৰু বাহিৰৰ পৰা আৰু ভিতৰত এইখিনি চকলেটখিনি কিমান ধুনীয়াকৈ মেল্ট হৈ গৈছে এই চকলেটটো যদি এনেকৈ মেল্ট হৈ যায় নহয় ল'ৰা ছোৱালীয়ে খাবলৈ বহুতেই বেছি ভাল পায় আৰু বিৰাটেই টেষ্টি হয় এই চকোলাভাৰ কেকটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব
চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন চবতকৈ প্ৰথমতে আপোনাৰ ওচৰত যাবলৈ। আৰু আপুনিও তেতিয়া আপোনাৰ ল'ৰা ছোৱালীক বাহিৰৰ বস্তুবোৰ কিনি নিদি পেলাই তেওঁলোকক একদম ঘৰত বনাই চব বস্তুৱে খুৱাব পাৰিব। তেওঁলোকে যি বিচাৰে তাকে আপুনি ঘৰত বনাই পেলাই খুৱাব পাৰিব আৰু তেতিয়া তেওঁলোকে বাহিৰৰ বস্তু খাবলৈও নিবিচাৰে আৰু তেওঁলোকৰ পেটো ভৰি থাকিব।